এভৰিৱান মই ৰিম্পি আপোনালোকৰ সকলোকে স্বাগত কৰিছো ৰিম্পিছ কিচেনলৈ আজি মই খাজা ৰেচিপি এটা লৈ আহিছো এই খাজা ৰেচিপিটো দোকানৰ দৰে ঘৰতে খুব সিম্পল ভাবে বনাই ল'ব পাৰি আৰু খাবলৈও খুব ভাল হয় খাজাৰ বাবে মই যি সামগ্ৰীসমূহ লৈছো হেয়া হৈছে মই ময়দা লৈছো এক বাটি নিমখ হাফ চামুচ চেনি 1 চামুচ ৰিফাইন লৈছো মই অলপ দিমা সকলোখিনি মিলাই লৈছো ভালকে এবাৰ এদৰে ভালকে মিলাব লাগিব যাতে মুঠি বান্ধিলে এদৰে মুঠি হ'ব লাগিব এতিয়া মই পানী মিলাই এটা ডো বনাই লৈছো এটু মই ডোটো বনাই লৈছো ডোটো বনাই মই 5 মিনিটৰ কাৰণে ঢাকি দিছো এতিয়া মই এটা বেটাৰ বনাই লৈছো তাৰ কাৰণে মই ঘি লৈছো 2 চামুচ আৰু 2 চামুচ ময়দা লৈছো মই দুইটা ভালদৰে মিলাই লৈছো একদম স্মুথ পেষ্ট এটা বনাই ল'ব লাগিব এনে দৰে এতিয়া মই গেছত কেৰাহী এখন বহুৱাই লৈছো তাত মই চেনিৰ সিৰাপটো বনাই লম তাৰ কাৰণে মই চেনি লৈছো এক বাটি পানী দিছো মই 1 গ্লাস দি মই ভালদৰে মিলাই লৈছো এদৰে মিলাই থাকিব লাগিব লাহে লাহে এনে দৰে উতলিব লাগিব মই চেক কৰি লৈছো এবাৰ আঠাটো হৈছে নে নাই এয়া মোৰ চেনিৰ যেটো সিৰাপ হয় হেতু হৈ গল এতিয়া মই ডোটো আৰু এবাৰ হাতেৰে মুঠি লৈছো আৰু মই এটো ৰুটিৰ কাৰণে আমি যেনেকে বনাও তেনেকে মই বনাই লৈছো ছটা পাৰ্টত ভাগ কৰি এদৰে গোল গোল কৰি লৈছো মই গুটেখিনি এতিয়া মই আমি ৰুটি নৰমাল যেনেকে কৰো তেনেকৈ বনাইছো খালি অলপ পাতলাকে বনাব লাগিব ৰুটি কিখন এদৰে মই বেলি লৈছো গুটে কিখন একদম পাতলা হ'ব লাগিব প্ৰথমে মই গুটে কিখন ৰুটি বেলি লৈছো 6খন ৰুটি এদৰে মই গুটে কিখন এখন এখনকে বেলি লৈছো এতিয়া মই ৰুটি কিখন লৈ লৈছো এদৰে এতিয়া মই প্ৰথমত এখন লৈ লৈছো তাৰ ওপৰত মই ময়দা আৰু ঘিউৰ যেটো পেষ্ট বনাইছিলো সেই পেষ্টটো মই লগাই লৈছো ভালদৰে এই পেষ্টটো চাৰিওফালে একদম সমানভাৱে লগাব লাগিব তাৰ ওপৰত মই আৰু এখন দি লৈছো ৰুটি হেখন মই ভালদৰে হাতেৰে চেপি চেপি লগাই লৈছো তাত তাৰ ওপৰত মই আকৌ ময়দা আৰু ঘিউৰ পেষ্টটো দি লৈছো দি মই আকৌ এবাৰ মিলাই লৈছো এদৰে মই এখন এখনকে গুটে কিখন ৰুটি দি লৈছো মনত থব এখন ৰুটি তাৰ ওপৰত ঘিউৰ বেটাৰটো দিব লাগিব আকৌ এখন ৰুটি দিব লাগিব তাৰ ওপৰত এখন মোৰ লাষ্ট 6 নম্বৰখন হয় তাৰ ওপৰত মই আকৌ ঘিউ আৰু ময়দাৰ বেটাৰটো দি ভালদৰে লগাই লৈছো মই এতিয়া মই এটো গোলকে ফোল্ড কৰিম এয়াসক কি দৰে কৰিছো মই লাহে লাহে এটো খুব লাহে লাহে কৰিব লাগিব গোলটো আৰু অলপ হেসি হেসি কৰিব লাগিব যাতে ভিতৰত হাৱাটো আমাৰ হুমাই না থাকে এই দৰে এদৰে ঘুৰাই ল'ব লাগিব গোল হোৱাৰ পিছত
এইদৰে মই ঘূৰাই ঘূৰাই অলপ দীঘলকৈ লৈছো এতিয়া মই কাটি লৈছো এটো সমান শেপত কাটিব লাগিব গুটেকেটা এইদৰে কাটি লৈছো মই গুটেকেটা এয়া সক ভিতৰত লেয়াৰ কেটা দেখা গৈছে এতিয়া মই এটা টুকুৰা লৈ লৈছো লৈ মই তাত অলপ ময়দা ছটিয়াই লৈছো ময়দা ছটিয়াই বেলনা মাৰিডালেৰে মই অলপ এদৰে হেচি দিছো দেখিছে মই কিদৰে হেচি লৈছো এতিয়া মই কেৰাহীত ৰিফাইন তেল দি লৈছো ৰিফাইন খিনি মই খুব ভালদৰে গৰম কৰি লৈছো গৰম কৰি মই গেছৰ ফ্লেমটো একদম লো কৰি দিছো গেছৰ ফ্লেমটো একদম লো কৰি দিব গেছৰ ফ্লেমটো হাই হৈ থাকিলে ওপৰৰ পৰা ৰঙা হৈ যাব ভিতৰটো কেঁচা হৈ থাকিব এইদৰে লাহে লাহে লো ফ্লেমত ভাজি ল'ব লাগিব খাজাখিনি লাহে লাহে ভাজি থাকোতে লেয়াৰখিনি উলাই উলাই আহি থাকিব এয়া সক এইদৰে ভাজি আছো মই লাহে লাহে ৰঙচুৱাকে ভাজি ল'ব লাগিব গুটেখিনি এয়া ভাজি হৈ গল এতিয়া মই চেনিৰ যেটো সুগাৰ সিৰাপ বনাই ৰাখিছিলো সেইখিনি মই অলপ গৰমাই লৈছো তাত মই ভাজি ৰখা খাজাখিনি দি লৈছো খাজাখিনি গৰমে গৰমে তাত দিব লাগিব দি মই চামুচ এখনেৰে এদৰে লুটিয়াই দিছো যাতে চেনিৰ যেটো সিৰাপ তাত ভালদৰে সোমাই যায় এইদৰে লুটিয়া লুটিয়া দিব চামুচ এখনেৰে এতিয়া মই এবাৰ ভালদৰে কেৰাহীখন লৰাই মিলাই দিছো যাতে চেনি সিৰাপটো খাজাখিনিৰ মাজত ভালদৰে সোমাই যাব পাৰে আপোনালোকৰ মোৰ ৰেচিপিবোৰ ভাল লাগিলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব শেয়াৰ কৰিব